নমস্কাৰ নিউজ ইনসাইড আসাম ইউটিউব চেনেলটোৰ সমদৰ্শকসকলক আমাৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি হৈছে 1 মে' আৰু আজিৰ আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ, গতিকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। লগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি সন্ধিয়াৰ প্ৰথম খবৰটি এটা ভয়ংকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। ধাৰাসাৰ বৰষুণ আৰু ধুমুহাত ব্যাহাত জন্মিছে যাতায়াত ব্যৱস্থাত, ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ হৈ পৰিছে শ শ বাহন। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, বৰষুণ আৰু ধুমুহাৰ ফলত হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে। ৰাষ্ট্ৰীয় ঘাইপথত উভালি পৰিল বৃহৎ বৃহৎ গছ, গছ ভাঙি পৰি বাহনৰ বিস্তৰ ক্ষতি সাধন হয় এই ভয়ংকৰ ধুমুহা বৰষুণৰ ফলত। ৰাষ্ট্ৰীয় ঘাইপথতে আবদ্ধ হৈ পৰিছে শ শ বাহন, এখন দুখন নহয় শ শ বাহন আবদ্ধ হৈ পৰিছে এই ভয়ংকৰ বতাহ ধুমুহাৰ ফলতে। ঘাইপথত ট্ৰাকৰ দীঘলীয়া শাৰী, কোন জেগাত আৰু কোন ঠাইত এই ভয়ংকৰ ধুমুহা বৰষুণৰ সৃষ্টি হৈছে সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'টোৰ জৰিয়তে। ব্যাহত হৈ পৰিছে গুৱাহাটী শিলচৰ মাজৰ যাতায়াত ব্যৱস্থা, মেঘালয় ৰাতাচৰা সহ বিভিন্ন ঠাইত আবদ্ধ হৈ পৰিছে বাহন, সোণাপুৰ আৰু ৰাতাচৰা অঞ্চলত ভূমিস্খলনৰ এই ভয়ংকৰ ঘটনা জনাইছোঁ নিউজ ইনচাইড আসাম ইউটিউব চেনেলটোৰ সমদৰ্শকলৈ। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ তথা এটা ভাল খবৰ। আকৌ হ্ৰাস পালে ৰন্ধন গেছৰ মূল্য। আজি কোন কোন জিলাত ৰন্ধন গেছৰ কিমান দাম হৈছে সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'টোৰ জৰিয়তে। 1 মে'ৰ দিনটোতেই হ্ৰাস পালে ৰন্ধন গেছৰ মূল্য। এতিয়া কথা হ'ল কিমান টকা কোনখন জিলাত কিমান পৰিমাণৰ ৰন্ধন গেছৰ মূল্য হ্ৰাস পাইছে সম্পূৰ্ণ সবিশেষ জনাবলৈ চেষ্টা কৰিছোঁ। আজিৰে পৰা কাৰ্যকৰী কৰা হ'ব নতুন নিৰীক্ষৰ। যি মূল্য হ্ৰাস কৰা হৈছে সেই মূল্যৰে পৰা আজিৰে পৰা বিক্ৰী কৰা হ'ব ৰন্ধন গেছৰ চিলিণ্ডাৰ। প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰত 19 টকাকৈ হ্ৰাস কৰা হৈছে। যিটো বিজনেছ চিলিণ্ডাৰ থাকে সেই বিজনেছ চিলিণ্ডাৰত 19 টকাকৈ হ্ৰাস কৰি দিয়া হৈছে। আপোনাৰ জিলাত আজি ৰন্ধন গেছৰ দাম কিমান হ'ব? দাম হ্ৰাস পোৱাৰ পিছত প্ৰকাশ পালে এখন নতুন তালিকা। নতুন তালিকাত চাওক ঘৰুৱা আৰু বাণিজ্যিক ৰন্ধন গেছৰ কিমান কিমান মূল্য আৰম্ভ হৈছে। বজালিত ঘৰুৱা চিলিণ্ডাৰৰ মূল্য হৈছে 845 টকা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য হৈছে 2075 পইচা। বাক্সাত ৰন্ধন গেছৰ চিলিণ্ডাৰ হৈছে 851 টকা আৰু 50 পইচা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ 1951.50 পইচা। বৰপেটাত ঘৰুৱা ৰন্ধন গেছৰ মূল্য 845 টকা আৰু বাণিজ্যিক ৰন্ধন গেছৰ চিলিণ্ডাৰৰ মূল্য 2075.50 পইচা। বিশ্বনাথত 868.50 পইচা আৰু বাণিজ্যিক ৰন্ধন গেছৰ মূল্য 1975.50 পইচা। বঙাইগাঁৱত ঘৰুৱা ৰন্ধন গেছৰ চিলিণ্ডাৰৰ মূল্য 837 টকা, বাণিজ্যিক ৰন্ধন গেছৰ মূল্য 2059.50 পইচা। কাছাৰত ঘৰুৱা চিলিণ্ডাৰৰ মূল্য 937.50 পইচা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য 2178.50 পইচা। চৰাইদেউত ঘৰুৱা চিলিণ্ডাৰৰ মূল্য 818.50 পইচা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য 1828 টকা বুলি জানিব পৰা গৈছে। চিৰাঙত ঘৰুৱা ৰন্ধন গেছৰ চিলিণ্ডাৰৰ মূল্য 837 টকা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য 2060 টকা। দৰঙত ঘৰুৱা চিলিণ্ডাৰৰ মূল্য 860 টকা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য 1963.50 পইচা। ধেমাজিত ঘৰুৱা ৰন্ধন চিলিণ্ডাৰৰ মূল্য হৈছে 868.50 পইচা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য হৈছে 1978.50 পইচা। ঠিক একেদৰেই ধুবুৰীত ঘৰুৱা চিলিণ্ডাৰৰ মূল্য হৈছে 853.50 পইচা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য হৈছে 2019 টকা। ডিব্ৰুগড়ত ৰন্ধন গেছৰ চিলিণ্ডাৰৰ মূল্য 802 টকা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য 1801 টকা। ডিমা হাছাউত ঘৰুৱা চিলিণ্ডাৰৰ মূল্য 961.50 পইচা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য 2207 টকা। গোৱালপাৰাত ঘৰুৱা চিলিণ্ডাৰৰ মূল্য 836.50 পইচা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য 2064 টকা। গোলাঘাটত ঘৰুৱা চিলিণ্ডাৰ মূল্য 819.50 পইচা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য 1828 টকা।
গুৱাহাটীত ঘৰুৱা চিলিণ্ডাৰৰ মূল্য 852 টকা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য 1991.50 টকা। হাইলাকান্দিত ঘৰুৱা চিলিণ্ডাৰৰ মূল্য 946 টকা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য 2190.50 টকা। হোজাইত ঘৰুৱা চিলিণ্ডাৰৰ মূল্য 875 টকা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য 1988 টকা। যোৰহাটত ঘৰুৱা চিলিণ্ডাৰ 818.50 পইচা আৰু বাণিজ্যিক চিলিণ্ডাৰ 1828 টকা। কামৰূপ মেট্ৰ'ত ঘৰুৱা চিলিণ্ডাৰ 852 টকা আৰু বাণিজ্যিক চিলিণ্ডাৰ 1951.50 টকা। এই দামসমূহ আপোনালোকে স্ক্ৰীনশ্বট অথবা এই ভিডিঅ'টো ছেভ কৰি ৰাখিব যাতে আপোনাৰ কোনো বেছি দাম ল'ব নোৱাৰে, অৰ্থাৎ আপোনাৰ পৰা যাতে কোনো জোখতকৈ বেছি মূল্য ল'ব নোৱাৰে। কাৰ্বি আলং 825 টকা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য 1843 টকা। কৰিমগঞ্জত ঘৰুৱা চিলিণ্ডাৰৰ মূল্য 937.50 টকা, বাণিজ্যিক চিলিণ্ডাৰ 2179 টকা। কোকৰাঝাৰ 837 টকা, বাণিজ্যিক চিলিণ্ডাৰ 2064.50 টকা। লখিমপুৰ 868.50 টকা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য 1978.50 টকা। মাজুলীত ঘৰুৱা চিলিণ্ডাৰ 819.50 টকা, বাণিজ্যিক চিলিণ্ডাৰ 1828 টকা। মৰিগাঁৱত ঘৰুৱা চিলিণ্ডাৰৰ মূল্য 862.50 টকা আৰু বাণিজ্যিক চিলিণ্ডাৰ 1963.50 টকা। নগাঁও 875 টকা, ঘৰুৱা চিলিণ্ডাৰৰ মূল্য আৰু বাণিজ্যিক চিলিণ্ডাৰ 1988 টকা। নলবাৰীত 860 টকা ৰন্ধন গেছৰ চিলিণ্ডাৰৰ মূল্য আৰু বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য হৈছে 1963.50 টকা। দক্ষিণ খালমৰা ঘৰুৱা চিলিণ্ডাৰৰ মূল্য 853.50 টকা আৰু বাণিজ্যিক চিলিণ্ডাৰ 2092.50 টকা। শিৱসাগৰত ঘৰুৱা চিলিণ্ডাৰ 810.50 টকা, বাণিজ্যিক চিলিণ্ডাৰ 1813 টকা। শোণিতপুৰত 868.50 টকা ঘৰুৱা চিলিণ্ডাৰৰ মূল্য আৰু বাণিজ্যিক চিলিণ্ডাৰ 1978.50 টকা। তামোলপুৰ ঘৰুৱা চিলিণ্ডাৰ 868.50 টকা, বাণিজ্যিক চিলিণ্ডাৰ 1978.50 টকা। তিনিচুকীয়াত ঘৰুৱা চিলিণ্ডাৰ 802 টকা, বাণিজ্যিক চিলিণ্ডাৰ 1801 টকা। ওদালগুৰিত ঘৰুৱা চিলিণ্ডাৰ 868.50 টকা আৰু বাণিজ্যিক চিলিণ্ডাৰ 1978.50 টকা। পশ্চিম কাৰ্বি আলঙত ঘৰুৱা চিলিণ্ডাৰ হৈছে 875 টকা আৰু বাণিজ্যিক চিলিণ্ডাৰ হৈছে 1988 টকা।